Gao Sohor Jilar Koboro Hoite Studio Mapapuri. Breaking news. Guwahati Mohanagori Ek San Solokor Hoitakandor Kotana Hongurito Jose, Gonesh Guri, Putro Hator Pran, Gol Pitri. Pitri Porot Das of Hoitak or Le Putro Zundase, Katok Putro Zunok, Itimate, Dispur Aroke, Gripta Kurse, Paribari Kondolor Folote, Egg Hotana Hongurito Huarkota Zundase, Itimate Kose, ZMCH or Morgot Rokahose, Porot Das or Mitode, Zapori Gugor, Anondo Nogorot, Egg Hotna Hongurito Jose, Rikongo Hoitakando, Zundase, Itimate Svikar Kurse, পিতৃক হত্যাৰ কথা বিয়লিছিজে আদালতত হাজিৰ কৰা হ'ব জুনদাসক পুনৰ কৈছো যে এক হত্যাকাণ্ড সংঘটিত হৈছে গণেশগুৰিত জাপৰি গগৈত এই ঘটনা সংঘটিত হৈছে পুত্ৰ হত্যা কৰিলে পিতৃক পিতৃ ভৰত দাসক হত্যা কৰিলে জুনদাসে জুনদাসে ইতিমধ্যে সমগ্ৰ কথা তেওঁ স্বীকাৰ কৰিছে আনকি এখিনিতে উল্লেখ কৰিব পাৰি যে জুনদাসে জনুৱা অনুসৰি যে পাৰিবাৰিক কণ্ডলৰ ফলতে এই ঘটনা সংঘটিত হৈছে কি কম আৰু এটি আজাৰখন দিলো বহু সময় প্ৰতীক্ষাৰ অন্তত আমাৰ কোনবা এজন ওসি আহিছে আইপিলাই তেখেতৰ ওচৰত আমি আজাৰখন আমাৰ দি আছে আসলে আমাৰ যিজন সেক্রেটারি তেওঁ দি আছে এবাৰ দুখজনক ঘটনা গতিকে এই দুখজনক ঘটনাটো যিজন যিবিলাক দুখী এই দুখী কেজনে উপযুক্ত শাস্তি যাতে পায় তাৰ কাৰণে আমি ইয়াতে আমাৰ সন্থাটোৰ তৰফৰ পৰা আহিছো Breaking news, Nikha Mohanagori Ganesh Gurit, Bhankar Ghatana, Maz Nikha, Rapido Salokok, Akramon Kore, Nisa Hokto Juboke. Akramonor, Bolihua Jubokson Hose, Deep Zuti Thakuri. Prothomet Hon Dabi Korasil, Nisa Hokto Juboke, Dabi Korat Honi Dear Babe, Port Jupori Akramon Sari Jubokor, Matro Duhotokar Babe, Rapido Salokok, Matomar Kore, Erikosomi, Ita Helmetre Prohar Kore, Deep Zuti Thakuri. Ahoto Deep Zuti Thakuri, Zimsich or Portikora Hose, Kenneth Hornik Hotna to Hongotito Hose, Sauk, Mayokol, Kabal Matu. তকার বাবে ঘটনা সংঘটিত হৈছে এজন ৰেপিড চালক তেও এনে ধৰণে জীৱন নিৰ্বাহ কৰি আছে তে তাৰ পিছতে তেওক মাৰধৰ কৰা হৈছে নিশাহক্ত যুৱকে মাৰধৰ কৰিছে সুৰক্ষিত নহয় আনকি ৰেপিড চালকসকলে এখন গুৱাহাটী মহানগৰীত তেওক ইটাৰে মাৰিছে তেওক হেলমেটৰে মাৰিছে ইটা হেলমেটৰে প্ৰহাৰ কৰিছে দীপজ্যোতি ঠাকুৰিয়া নামৰ ৰেপিড চালকজনক আৰু তেও বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি হৈ আছে তেতা পলাবলৈ চেষ্টা কৰিছে সেই সময়ত কোনো কোনো লোক আসলেতে আছিলে সেইবাবে তেও ৰক্ষা পৰিছে তেওক ধন দাবী কৰা হৈছিলে দাবী কৰা ধন নিদিয়াৰ বাবে তেওক প্ৰহাৰ কৰা হৈছে সারি যুবকে নিখংখতাৰে বলি কৰিছে নিখংখতাৰ বলি হৈছে এজন ৰেপিড চালক নিখংখভাৱে মাৰধৰ কৰিছে ইটা হেলমেটৰে প্ৰহাৰ কৰিছে দীপজ্যোতি ঠাকুৰিয়া এই ভিজুৱেল চিটি মানে দেখুৱাইছো আমি সিসি কেমেৰাত আবদ্ধ এয়া হৈছে একেটা পাখণ্ড জিকেটাই এই গৰাকী ৰেপিড চালকক মাৰধৰ কৰিছে গতিকে এই সকল ৰেপিড চালক বা কেব চালকসকলে নিখা তেওঁলোকে নিজৰটো ব্যৱহাৰ কৰি আছে তেওঁলোকে যথেষ্ট সংখ্যক লোকক নিখাৰ ভাগত এখন কেব বিচাৰি বা ৰেপিড বিচাৰি আমি যেনে হাবা ধৰি খাওঁ তেওঁলোকক সুৰক্ষিতভাৱে তেওঁলোকে ঘৰত উপস্থিত কৰাইছে তাৰ মাজত কেৱল মাত্ৰ কেইটামান টকাৰ বাবে এগৰাকী ৰেপিড চালকক প্ৰহাৰ কৰিছে একাংশ উদ্দণ্ড যুৱকে হেলমেটৰে ইত্যাদি এনেধৰণে মাৰধৰ কৰিছে মূৰত মাৰিছে বৰ্তমান সংকটজনক অৱস্থাত তেওঁ চিকিৎসালয়ত ভৰ্তি হৈ আছে মানে খানাটাত হৈ মই আহি থাকোঁতে দুজন ল'ৰা আগুৰিলে আগুৰি পইচা বিচাৰিছিল পইচাটো নাই নিদিওঁ বুলি কোৱাত মোক মাৰধৰ কৰিলে পুৰা টানি নি ফেলি এজন অটোৱালা আহিলে অটোৱালাটো এই গণেশগুৰি ফুড ব্ৰিজৰ ওচৰত কিমান টকা বিচাৰিছিলে 200 টকা বিচাৰিছিলে কিমানজন ল'ৰা আছিলে প্ৰথমে দুজন আছিল তাৰপিছত মই পলাব খুজিলোঁ মাৰিলে মাৰোঁতে পলাব খুজোতে অটোৱালাজন আহিলে আহিলে মোক এক থলে কাৰণ ধৰিলে মই কি কৰিম উপায় নাই পাছ কৰিব এজন ধৰিলে হেলমেটেদি নাই হেলমেটেই মাৰ মাৰিলে মাথাত মাৰিলে ইকাইৰি মাৰিলে পাইপৰ ওপৰত পেলাই দিলে মোক তাৰপৰা ধাম ধুম মাৰিলে লোহাৰ এটা ফ্ৰেম আনিছে আনিছিলে মাথা চাই গোবালে মোক কিয় মই চিঞৰি দিলোঁ চিঞৰি দিওঁতে চিঞৰি দিওঁতে আৰু মানুহ অলপ অলপ ভৰ্তি হ'ল সিহঁতে সিহঁতে অটোখনত তিনিজন পলালে মোক ভিডিঅ' কৰে মোক একো কৰে মোক সোধাই নাই একো
গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ অন্ধ কুঠৰীৰ পৰাই চলে ড্ৰাগছৰ ৰমৰমীয়া বেহা। বিভিন্ন গোচৰত কাৰাবন্দী হৈ থকা কুখ্যাত মাফিয়াই জেলৰ ভিতৰৰ পৰাই নিয়ন্ত্ৰণ কৰিছে ড্ৰাগছৰ বেহা। নিউজ এইটিনৰ হাতত আহি পৰিছে বিস্ফোৰক তথ্য। জেলৰ ভিতৰত ৰাজ আতিথ্যত থকা কুখ্যাত ড্ৰাগছ মাফিয়া দেৱাঞ্জন সাহা আৰু শম্ভু নন্দীয়ে অতি সহজে নিয়ন্ত্ৰণ কৰি আছে তাৰ পৰাই ড্ৰাগছৰ বজাৰখন। ছমাহ ধৰি কাৰাবন্দী হৈ থকা ড্ৰাগছ মাফিয়া দেৱাঞ্জন সাহাৰ হাতৰ পৰা এতিয়া তিনিটাকৈ এণ্ড্ৰইড মোবাইল ফোন পোৱা গৈছে। 40,000 টকাৰ বিনিময়ত ড্ৰাগছ মাফিয়াক জেলত মোবাইল ফোন যোগান ধৰিছিল আনিছুৰ ৰহমান নামৰ এজন কনিষ্টবলে। জেলৰ কয়দী হাজতি সুবিধা প্ৰদানৰ নামত ভোজন পৰিমাণৰ ধনৰ বিনিময়ত চলি অহা অনিয়মত নাম সাঙুৰ খাইছে খুদ কাৰাগাৰৰ অধীক্ষকৰ। অসম আৰক্ষীৰ বিশেষ শাখাৰ কনিষ্টবল আনিছুৰ ৰহমানৰ জৰিয়তে জেল কৰ্তৃপক্ষই লাখ লাখ টকা লুটাৰ অভিযোগ একাংশৰ। কাৰাগাৰৰ ভিতৰত ড্ৰাগছ চিৰিঞ্জ উদ্ধাৰ হোৱাৰ লগতে সুৰাৰ দোকান পতা জেল কৰ্তৃপক্ষৰ বিৰুদ্ধে এটা বিস্ফোৰক অভিযোগ উত্থাপিত হৈছে। আগতেও এনেধৰণৰ অভিযোগ আছিল, এবাৰ তথ্য প্ৰমাণসহ পোৱা গৈছে। ইতিমধ্যে চিনাক্ত হৈছে গুৱাহাটীৰ কাৰাগাৰত চলা দুৰ্নীতিৰ চৰ্দাৰ আৰক্ষী কনিষ্টবল আনিছুৰ ৰহমান। ইয়াৰ ভিতৰৰ চৰাৰ কিছু দৃশ্য দেখুৱাইছোঁ। এয়া হৈছে জেলৰ ভিতৰৰ কাৰাগাৰৰ ভিতৰৰ দৃশ্য আৰু এই সন্দৰ্ভত আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক দীপাংকৰে। কাৰাগাৰৰ ভিতৰচৰাত সংঘটিত হোৱা সেই ভয়ংকৰ শিহৰণকাৰী আমি দৃশ্যৰ লগতে আমি সমগ্ৰ ঘটনাৰ এ টু জেড আমি এক্সপ'জ কৰিছোঁ আৰু কেৱল নিউজ 18 অসম নৰ্থ ইষ্টে আমি পূৰ্বৰে পৰা কাৰাগাৰৰ ভিতৰ ভাগত চলি থকা অৰাজকতাৰ ছবিখন দেখুৱাইছিলোঁ আৰু শেহতীয়াকৈ যিগৰাকী কুখ্যাত ড্ৰাগছ মাফিয়া দেৱাঞ্জল সাহাৰ হাতত মোবাইল ফোন জব্দ হোৱাৰ খবৰে যিদৰে সমগ্ৰ জেলৰ ভিতৰ আৰু বাহিৰ ভাগত এক প্ৰকাৰ তোলপাৰ সৃষ্টি হৈছে, তেনে সময়তে আন এটা দিশ আমি এই মুহূৰ্তত উত্থাপন কৰিব বিচাৰিছোঁ যে জেল কৰ্তৃপক্ষই এই সমগ্ৰ ঘটনাক যিদৰে গাব দিছে বা তেওঁলোকৰ ভিতৰৰ মাজতে যিদৰে সমগ্ৰ ঘটনা সংঘটিত হ'ল তাৰপিছত কিন্তু চৰকাৰ প্ৰশাসন অথবা জেলৰ শীৰ্ষ বিভাগে গোটেই বিষয়টোক লৈ কিয় মৌন হৈ আছে তাক লৈ ডাঙৰ প্ৰশ্ন কৰিব বিচাৰিছোঁ। আৰু এই মুহূৰ্তত মই গুৱাহাটীৰ খানাপাৰাত উপস্থিত আছোঁ আৰু খানাপাৰাৰ এয়া হৈছে কাৰাগাৰৰ মুখ্য কাৰ্যালয় অৰ্থাৎ অসমৰ যিসমূহ কাৰ্যালয় আছে কাৰাগাৰ আছে সেই কাৰাগাৰৰ এয়া মুখ্য কাৰ্যালয় য'ত আই জিৰ নেতৃত্বত আই জিৰ পৰিচালনাত সমগ্ৰ ৰাজ্যৰ কাৰাগাৰসমূহ পৰিচালনা হয়। তাৰ পাছত গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত কিদৰে গোটেই ছবিখন এক প্ৰকাৰ দেখিবলৈ পোৱা গ'ল যে কিদৰে কুখ্যাত ড্ৰাগছ মাফিয়াৰ হাতত মোবাইল ফোন উদ্ধাৰ হোৱাৰ ঘটনা, কিদৰে একাংশ শীৰ্ষ কয়দীৰ হাতত সমগ্ৰ বিষয়টোক এক প্ৰকাৰ পৰিচালনাৰ যি দায়িত্ব দিয়া হৈছে বা জেইলৰ বা ছুপাৰিণ্টেণ্ডেণ্টৰ ছত্ৰছায়াত যিদৰে সমগ্ৰ ঘটনাৰ তথ্য প্ৰকাশ পাইছে, কিন্তু তাৰপিছতে আন এটা চাঞ্চলকৰ তথ্য এই মুহূৰ্তত প্ৰকাশ পাইছে যে শম্ভু চান্দা নামৰ এগৰাকী 2016 চনত হত্যাত অভিযুক্ত হোৱা এগৰাকী শীৰ্ষ কয়দীৰ নেতৃত্বত এই গোটেই বিভাগটো কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰচৰাত এক প্ৰকাৰ এই অনিয়ম সংঘটিত হোৱা বা দুৰ্নীতি সংঘটিত হোৱাৰ তথ্য প্ৰকাশ পাইছে। আৰু বিশেষকৈ 15 বছৰ ধৰি পূৰ্বতে আঠগাঁৱত থকাৰ সময়ছোৱাৰ পৰা বা গুৱাহাটী লখৰালৈ অহা কেন্দ্ৰীয় কাৰাগাৰখনত কিন্তু বৰ্তমানো এক প্ৰকাৰ দুৰ্নীতিৰ সাম্ৰাজ্যখনৰ চৰ্দাৰৰ ৰূপত এক প্ৰকাৰ ভূমিকা পালন কৰি আহিছে এগৰাকী SB-ৰ কনিষ্টবলে, সেয়া হৈছিলে আনিছুৰ ৰহমান। আৰু আনিছুৰৰ আমি ভয়ংকৰ তথ্য এক প্ৰকাৰ আমি এক্সপ'জ কৰিছোঁ, কিদৰে মাত্ৰ 40,000 টকাৰ বিনিময়ত কুখ্যাত ড্ৰাগছ মাফিয়াৰ হাতত মোবাইল ফোন গুজি দিয়াৰ তথ্য আমি প্ৰকাশ কৰিছিলোঁ। কিন্তু তাৰপিছত এখন চৌকচ নটিচো কিন্তু জাৰি কৰিবলৈ এক প্ৰকাৰ সাহস কৰা নাই কাৰাগাৰৰ মুখ্য কাৰ্যালয়ে। এই মুহূৰ্তত মই পুনৰ কৈছোঁ খানাপাৰাৰ মুখ্য কাৰ্যালয়ত উপস্থিত আছোঁ আৰু খানাপাৰাৰ মুখ্য কাৰ্যালয়ৰ যিগৰাকী IG আছে সেই IGৰ নেতৃত্বতে সমগ্ৰ যি বিভাগটো চলি থাকে তেনে সময়ছতে কিন্তু এই কাৰ্যালয়ৰ ফালৰ পৰা কিন্তু কোনো এখন শাস্তিমূলক যিধৰণৰ এটা ব্যৱস্থা থাকে সেই ব্যৱস্থাৰ কিন্তু কোনো এখন নটিচ জাৰি নকৰাৰ বিষয়টো কিন্তু এক প্ৰকাৰ চাঞ্চল্যৰ পৰিৱেশ বা সমগ্ৰ বিষয়টো চৰ্চাত আহিছে। গতিকে গোটেই বিষয়টো আমি পূৰ্বৰে পৰা কৈছোঁ যে আমি জনাই আছোঁ, আমি এক্সক্লুচিভ আমি খবৰ জনাইছোঁ কিদৰে কুখ্যাত ড্ৰাগছ মাফিয়াকে ধৰি হত্যাত অভিযুক্তকে ধৰি যিদৰে জেলৰ ভিতৰত যিদৰে অনিয়ম বা যিদৰে VIP VVIP এক প্ৰকাৰ ৰাজ আতিথ্য দিয়াৰ তথ্য প্ৰকাশ পাইছিল তেনে সময়ছোৱাতে কিন্তু জেলৰ ছুপাৰিণ্টেণ্ডেণ্টেই হওক বা জেলৰ জেইলাৰগৰাকীৰ বিৰুদ্ধে কিন্তু কোনো ধৰণৰ চৌকেচ নটিচ অথবা কোনো ধৰণৰ শাস্তিমূলক ব্যৱস্থা গ্ৰহণ নকৰাৰ বিষয়টোক লৈ এক প্ৰকাৰ ৰহস্যৰ গোন্ধ পোৱা গৈছে। গতিকে গোটেই বিষয়টোত আমি সন্ধিয়াৰ প্ৰাইম টাইমৰ বুলেটিনত আমি পুনৰ এটা আন এটা প্ৰতিবেদনৰ সহত আমি গোটেই কেন্দ্ৰীয় কাৰাগাৰৰ দুৰ্নীতিৰ যি অধ্যায় আন এটা পৃষ্ঠা আজি আমি ফাদিল কৰিম। গতিকে এ টু জেড আমি তথ্য ফাদিল কৰি আছোঁ আৰু গোটেই বিভাগটোৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অথবা কেন্দ্ৰীয় কাৰাগাৰৰ অৰ্থাৎ কাৰাগাৰৰ মন্ত্ৰীগৰাকীয়ে গোটেই বিষয়টোত কিদৰে হস্তক্ষেপ বা প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়া সময়ত স্পষ্ট হৈ পৰিব। এ
এটো মাইথান স্টিল নহয়। অ উছৰ সুপৰিয়া সকলে লগাইছে। Strong মানে মাইথান স্টিল। Correct. কিন্তু যি যি স্থানত বিজেপি দুৰ্বল দক্ষিণৰ ৰাজ্যসমূহত বা পূবৰ ৰাজ্যসমূহত সেই স্থানত কিন্তু পৰিসংখ্যাই বিজেপি শক্তিশালী হোৱা বুলি কোৱা নাই এনেধৰণৰ পৰিসংখ্যাবোৰ আছে বিশ্লেষণ কৰিবলৈ অৱকাশ পাইছোঁ মোদীৰ এই মন্তব্যৰ পৰা কিন্তু আমি অপেক্ষাক আমাৰ অপেক্ষা অন্ত পৰিছে চাৰি জুন তাৰিখে সকলো কথা বাৰ বজালৈ বা এক বজালৈ ছবিখন আমাৰ সন্মুখত পৰিষ্কাৰ হৈ আহিব প্ৰশান্ত কিশোৰৰ যি সমীক্ষা বা প্ৰশান্ত কিশোৰৰ যি বিশ্লেষণ সেই বিশ্লেষণ সঠিক হ'ব নে যোগেন্দ্ৰ যাদৱৰ বিশ্লেষণ সঠিক হ'ব আমি চাৰি জুন তাৰিখে স্পষ্টকৈ গম পাম দুখন ছবি আমাৰ সন্মুখত আহি পৰিছে আৰু সেই দুখন ছবিৰ ভিতৰত যদি আমি 2019 চনৰ 2014 চনৰ পৰিসংখ্যা বিশ্লেষণ কৰোঁ তেতিয়া কিন্তু এই পৰিসংখ্যাই বিজেপিক জয়লাভৰ পথ প্ৰশস্ত কৰে কিন্তু ৰাজনীতিত সকলো সম্ভৱ হ'ব পাৰে ৰাজনীতিত আণ্ডাৰকাৰেণ্ট থাকিব পাৰে বা 2014 চনতো আমি দেখিছিলোঁ মোদীৰ যি ঢৌ আছিলে সেই ঢৌৱে সেই ঢৌৰ কাৰণেই কংগ্ৰেছৰ বিপৰ্যয় হৈছিল আৰু সেই ঢৌৰ বুকুচাত উঠিয়ে বিজেপিয়ে প্ৰথমবাৰৰ কাৰণে চৰকাৰ গঠন কৰিছিলে নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হৈছিল গতিকে ৰাজনীতিত সকলো সম্ভৱ হ'ব পাৰে ৰাজনীতিত পথ পৰিৱৰ্তন খুব কম সময়ৰ ভিতৰতে হ'ব পাৰে নিৰ্বাচনৰ পৰ্যায়সমূহ চলি থকাৰ মাজতো হ'ব পাৰে যিকোনো কথা ঘটিব পাৰে ৰাজনীতিত কাৰণ ৰাজনীতিত ৰাইজে নিৰ্বাচনত ৰাইজেই ৰজা ৰাইজে যাক পচন্দ কৰিব সেইজন ব্যক্তিক ৰাইজে নিৰ্বাচিত কৰি পঠিয়াব কিন্তু যিহেতু অৱকাশ পালোঁ এক পৰিসংখ্যাৰ বিশ্লেষণ আগবঢ়ালোঁ আৰু মোদীৰ উত্তৰাধিকাৰী কোন হ'ব সেই কথা আপোনালোকক জনালোঁ পুনৰ কৈছোঁ নতুনকৈ সংযুক্ত হোৱাসকলক মোদীৰ উত্তৰাধিকাৰী হৈছে তেওঁৰ মতে ভাষণত তেওঁ কৈছে ভাৰতবৰ্ষৰ জনগণ তেওঁৰ আন কোনো উত্তৰাধিকাৰী নাই ভাৰতবৰ্ষৰ জনগণৰ অনাগত প্ৰজন্মৰ যাতে এক সুন্দৰ ভৱিষ্যত লাভ কৰিব পাৰে সেই দিশত মোদীয়ে কাম কৰি যাব তেওঁৰ আন কোনো লিগেচি বা উত্তৰাধিকাৰী নাই তাৰ সমান্তৰালকৈ অমিত শ্বাহে স্পষ্ট কৰি দিছে যদিও বা 2025 চনত নৰেন্দ্ৰ মোদীৰ 75 বছৰ হ'ব বিজেপিৰ সংবিধানত এনে কোনো নিয়ম নাই 75 বছৰ হ'লে সন্যাস ল'ব লাগিব বুলি নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী হৈ থাকিব আৰু এই প্ৰত্যুত্তৰ বিজেপিয়ে দিব লগা হ'ল কাৰণ অৰবিন্দ কেজৰিৱালে কৈছিলে 2025 চনত নৰেন্দ্ৰ মোদী যেতিয়া 75 বছৰ হ'ব তেতিয়া প্ৰধানমন্ত্ৰী কোন হ'ব আৰু যদিহে অমিত শ্বাহ প্ৰধানমন্ত্ৰী হয় মোদীৰ গেৰাণ্টিসমূহ তেওঁ পালন কৰিব পাৰিবনে নাই এনেধৰণৰ সন্দিহান অৰবিন্দ কেজৰিৱালে প্ৰকাশ কৰিছিল তাৰ প্ৰত্যুত্তৰ নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহে দুখন নিৰ্বাচনী সভাত দিয়া পৰিলক্ষিত হ'ল প্ৰিয় দৰ্শক আপোনালোকে কি ভাবে উত্তৰাধিকাৰীৰ প্ৰশ্নটোৰ সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি প্ৰতিক্ৰিয়া কি আমাক জনাব পাৰে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰে সংযুক্ত হৈ মন্তব্য কৰিব পাৰে আপোনালোকৰ মন্তব্যই আমাৰ কাৰণে চালিকা শক্তি কেৱল এনেধৰণৰ বিশ্লেষণেই নহয় নিৰ্বাচনৰ সকলো বাতৰিৰ বাবে চাই থাকিব News18 অসম নৰ্থ ইষ্ট আৰু আমাৰ যি ইউটিউব চেনেল সেই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ছাবস্ক্রাইব কৰিলে আমাৰ যি এনেধৰণৰ বিশ্লেষণ বা আমাৰ যিসমূহ বাতৰি সেই বাতৰিসমূহৰ আপোনালোকে আপডেট সকলো সময়তে পাই থাকিব গতিকে সংযুক্ত হৈ থাকিব News18 অসম নৰ্থ ইষ্টৰ সৈতে চাই থাকিব News18 অসম নৰ্থ ইষ্ট এতিয়ালৈ এৰিছোঁ ইতিমধ্যে গম পাইছে আমি ক'বলৈ বিচাৰিছোঁ এই মুহূৰ্তত পুনেৰ সেই ঘটনাটো য'ত এখন বিলাসী পৰ্চে বাহন চলাই গৈ এজন 17 বছৰীয়া যুৱকে 17 অৰ্থাৎ 18 বছৰ হ'বলৈকে মাত্ৰ 4 মাহ আছিলে এই যুৱকজনে কেনেকৈ মুহূৰ্ততে 24 বছৰীয়া দুগৰাকী যুৱক যুৱতীৰ তেওঁলোক এখন বাইকত আছিলে তেওঁলোকৰ প্ৰাণ কাঢ়ি নিছিল আৰু এই ঘটনাটোৰ পিছতে 15 ঘণ্টাতে বেইল হ'ল যুৱকজনৰ অৰ্থাৎ অভিযুক্তৰ আৰু এতিয়া যিবোৰ কথা পোহৰলৈ আহিছে এফালে 17 বছৰ হৈও দুখনকৈ ৰেষ্টুৰেণ্টত সোমাই তাত মদ্যপান কৰিছিলে সুৰাপান কৰাৰ কথা CCTVৰ ফুটেজ পোহৰলৈ আহিছে লগতে পিতৃয়ে নিজেই সেই গাড়ীখন নিজৰ পুত্ৰক চলাবলৈ অৰ্থাৎ সেই অভিযুক্ত 17 বছৰীয়া কিশোৰজনক চলাবলৈ দি দিছিল পিতৃ ঘটনাৰ পিছতে এজন ডাঙৰ ব্যৱসায়ী ৰিয়েল এষ্টেটৰ এজন সৈতে খণ্ডৰ সৈতে জড়িত এজন লোক ব্যৱসায়ী ডাঙৰ আৰু সেইগৰাকী পিতৃক ইতিমধ্যে আৰক্ষীয়ে পলান কৰি থকা অৱস্থাৰ পৰা কৰাত্ত কৰিছে কিন্তু এই ঘটনাটোক লৈ যিহেতু যুৱকজন মাইনৰ কিশোৰজন 18 বছৰ হোৱা নাই সেই কিশোৰজনক এতিয়া এই ধৰণৰ অভিযোগ উত্থাপন হৈছে যে কিশোৰজনক আনকি আৰক্ষীয়ে নিশা যেতিয়া এই দুৰ্ঘটনাটো সংঘটিত কৰি যেতিয়া আৰক্ষী থানা পালেগৈ যেতিয়া কিশোৰজন যিহেতু বহুজন তাত ওচৰ চুবুৰীয়া আছিলে সকলোৱে টানি আজৰি আৰু পুৱতি নিশাৰ সময়ছোৱাত এই ঘটনাটো ঘটিছিলে কিশোৰজনক লৈ গৈছিলে লৈ গৈ আৰক্ষী থানা আৰক্ষী গতা দিছিলে তেতিয়া আনকি পিজ্জা বাৰ্গাৰ আৰক্ষীয়ে যোগান ধৰাৰো এটা অভিযোগ এটা উত্থাপন হৈছে এতিয়া এই
হবদি এসু কন্টেক্ট বিরতি পাছত আৰু খীৰ ৰূপত দিগবৰ বিধায়ক সুৰেণ ফুকন নিখা দেৰ বজাত বিধায়কে খেদি খেদি ধৰিলে সুৰ টিংৰাই থকা বিধায়ক সুৰেণ ফুকনৰ ঘৰৰ কাহতে থকা ৰুবুল গগৈ নামৰ লোকজনৰ দোকানত হুমাইছে সুৰ হুমাৰ উমান পাই কুকুৰে ভুকিবলে ধৰে কুকুৰৰ ভুকনি শুনি টুপনি ভগা বিধায়কে উমান পালে সুবৰে সুৰ হুমাৰ লগে লগে সুৰৰ দলটো খেদি যায় বিধায়ক সুৰেণ ফুকনে খেদি খেদি সজনীয়া সুৰৰ দলটোৰ এটা সুৰক হাতে লুটে ধৰিলে বিধায়ক সুৰেণ ফুকনে হাতেলুটে ধৰি সুৰটোক আৰক্ষী গতাই দিলে পলাই যোৱা পাঁচটা সুৰে ৰুবুল গগৈৰ দোকানখন লণ্ড বন্ধ কৰাৰ লগতে তাত থকা নগদ 10,000 টকাও লুটি লৈ যায় উৎকট গৰম ৰাজ্যত শিহুতীয়াকৈ বৃদ্ধি পাইছে তাপমাত্ৰা ৰাজ্য প্ৰায় প্ৰতিখন জিলাত নিতৌ বৃদ্ধি পাইছে পাৰাস্তম্ভ আজিয়ে গুৱাহাটীত সৰ্বাধিক 38 ডিগ্ৰী চেলচিয়াছ হৈ আছে শনিবাৰলৈ তাপমাত্ৰা আৰু অধিক বৃদ্ধি পোৱাৰ আশংকা গুৱাহাটীৰ লগতে ডিব্ৰুগড় তিনিচুকীয়া যোৰহাটত একেই গৰমৰ প্ৰকোপ অৱশ্যে উৎকট গৰমৰ মাজতে অনাগত 24 ঘণ্টাত ৰাজ্যৰ ভিন্ন প্ৰান্তত আহিব পাৰে মজলীয়া বৰষুণো ঠায়ে ঠায়ে বজ্ৰ পৰাৰো আশংকা ব্যক্ত কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই অৱশ্যে ঠায়ে ঠায়ে বজ্ৰ পৰা বা ধুমুহা বৰষুণ দিয়াৰ কথা কৈছে কিবা কিছু পাতলীয়া বৰষুণ দিয়াৰ কথাও কৈছে কিন্তু আজিৰ দিনটোত 38 ডিগ্ৰী চেলচিয়াছ গুৱাহাটী মহানগৰত হৈছে অৰ্থাৎ প্ৰখৰ ৰ'দ আৰু এই ৰ'দৰ ফলত এতিয়া যিসকল লোক যিসকলে কাম কৰি খাই আছে তেওঁলোকে ৰাস্তাই ঘাটে আছে গতিকে তেওঁলোকৰ হাৰাশাস্তি ভুগিছে আৰু বিশেষকৈ আজিৰ দিনটোত বিক্ৰী হৈছে ঠাণ্ডা সামগ্ৰীসমূহ সেয়া জুচ হওক বা অন্য সামগ্ৰী হওক ফলৰ ৰস কুঁহিয়াৰ ৰস এইসমূহৰ বিক্ৰী যথেষ্ট হৈছে বিদ্যালয়সমূহৰ ল'ৰা ছোৱালীবোৰৰ বাবে কষ্টকৰ হৈ পৰিছে তে নিতৌ এতিয়া বৃদ্ধি পাইছে পাৰাস্তম্ভ আকৌ এবাৰ কৈছোঁ আজি গুৱাহাটীত 38 ডিগ্ৰী চেলচিয়াছ ইফালে কেৱল ৰাইজক বুলি নহয় মানুহক বুলি নহয় জলাকলা খুৱাইছে বন্যপ্ৰাণীকো গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ বাঘে চাঘে একেলগে আশ্ৰয় লৈছে কাজিৰঙাৰ বিল তথা জলাহত ঘণ্টাৰ পাছত ঘণ্টা পানীত বুৰ গৈ আছে হাতী গড় মহ ঢেকীয়াপতীয়াকে ধৰি বিভিন্ন জীৱ জন্তু দেখুৱাইছোঁ এটা হাতীয়ে এনেধৰণে বোকা পানীত বুৰ গৈছে মহে ঘূলি লৈছে মুঠৰ ওপৰত গৰমৰ প্ৰকোপত কেৱল মানুহ বুলি নহয় বন্য জীৱ জন্তুও জলাকলা খাইছে উৎকট গৰমত শিলে কথা কোৱা শিলঘাটতো হঠাৎ মানুহৰ ভিৰ বাঢ়িছে কলিয়াবৰৰ শিলঘাটৰ ব্ৰহ্মপুত্ৰ নদী ঘাটলৈ আগমন কৰিছে পৰ্যটকৰ কিন্তু তাৰ মাজতে আমি এটা দৃশ্য দেখুৱাইছোঁ ইয়াক কেৱল পৰ্যটকক আকৰ্ষণ কৰিবৰ বাবে নহয় গৰমৰ পৰা পৰিত্ৰাণ পাবলৈও বাঘে এনেধৰণে এয়া দেখুৱাইছোঁ আমি জলকেলি কৰিছে বিল জলাহত আশ্ৰয় লৈছে কাজিৰঙাৰ বন্যপ্ৰাণীও মহ হাতী গড় মহ আপোনাৰ বাঘ আপোনাৰ এইবিলাক বস্তু এটা মানে আহি পেলাই মানে কি কৰে পানীত আহি পেলাই তেওঁলোকে তেওঁলোকে পানীত তেওঁলোকৰ দেহাটো মানে গৰমৰ পৰা হেৰি পায় নিস্তাৰ পায় দৃশ্যটো অতি বিনন্দীয়া আৰু এইটো উপভোগ কৰিবলগীয়া দৃশ্য জলকেলি চাই থাকিবলৈ মন যায় আৰু জলাশয়ত যিবিলাক প্ৰাণী আছে জলাভূমিত যিবিলাকে বাস কৰে সেইবিলাকৰ কাৰণেতো পানীটো অতিয়েই প্ৰয়োজন গতিকে এই সময়ত আপোনাৰ এতিয়া গৰমৰ সময়ত তেওঁলোকৰ বহুত কিবা কিবি মানে পোৱালি হয় পোৱালিবিলাকক পানীৰ প্ৰয়োজন আছে অন্যান্য জীৱ জন্তু চৰাই চিৰিকটিবিলাককো পানীৰ প্ৰয়োজন হয় গৰম দিনত যথেষ্ট পৰিমাণে কাজিৰঙাৰ কলিয়াবৰৰ শিলঘাটৰ দৃশ্য দেখুৱাম আমি এয়া যথেষ্ট সংখ্যক পৰ্যটক আহিছে বা ওচৰৰ পাজৰত থকা যিসমূহ ডেকা গাভৰু আছে তেওঁলোকো আহিছে ঢপলি আহিছে প্ৰকৃতিৰ ৰম্যভূমি শিলঘাট নদী ঘাটলৈ কামাখ্যা পাহাৰৰ নামনি ত্ৰিশূলধাৰী নদী পাৰলৈ গা জোৰ পেলাবলৈ আহিছে যাকে যাকে পৰ্যটক দৃশ্য দেখুৱাইছোঁ বিয়লিৰ ভাগত গা জোৰ পেলাইছে পৰ্যটকসকলে আৰু খুব সুন্দৰ এটা পৰিৱেশ খুব সুন্দৰ এক তাত পৰিৱেশে বিৰাজ কৰে একফালে এফালে যদি চাওঁ আমি গৰম আৰু তাৰ মাজত শিলঘাটৰ কামাখ্যা পাহাৰৰ নামনিত এনেকৈ কেৱল জীৱ জন্তু বুলিয়েই নহয় ৰাইজেও আহিছে ৰাইজেও আহি তাত বহি কিছু জোৰ লৈছে কিছু জিৰণি লৈছে প্ৰচণ্ড উৎকট গৰমত ঘৰত থাকিব নোৱাৰি নদীৰ কাষত আহি পেলাই বহি আছোঁ ইয়াত অকণমান বতাহ পাইছোঁ ভাল লাগিছে এই শিলঘাটত আপুনি যিমানে গৰম হওক মই বহুত দূৰ দূৰণিৰ পৰা মানুহ আহি বা পৰ্যটকো আহি এই আমাৰ নদী অঞ্চললৈ বিশেষকৈ বতাহ খাবলৈ মানুহৰ মানে ইয়াত আকৰ্ষণ বেছি হয় ইয়াত প্ৰকৃতিৰ সৌন্দৰ্য আৰু আপোনাৰ বিশেষ এক আকৰ্ষণীয়মূলক সেই বস্তুটোৱে হৈছে ঠাণ্ডা আমাৰ ইয়াত যি গৰমত এই গৰমত মানুহে থাকিব নোৱাৰি আমাৰ শিলঘাট এই ব্ৰহ্মপুত্ৰৰ পাৰলৈ ইয়াত মানে মানুহে ঠাণ্ডাটোৰ কাৰণে ইয়াত মানে সমাগম বেছি হয়
অন্ধবিশ্বাসে লগ নেৰা হৈছে মঙ্গলদৈ নিজৰ ভাতৃ বিয়া খাবলৈ গৈ এঘৰিয়া হল এটা পৰিয়াল মঙ্গলদৈৰ এক নং মেধিপাৰাত নিকৃষ্ট ঘটনা সংঘটিত হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ একাংশ লোকৰ ঘৰত বিয়া খাবলৈ গৈছিল এটা পৰিয়াল তাৰ পিছতে গাঁওখনত আৰম্ভ হল এঘৰিয়া কৰা ধুম গাঁওখনৰ অপূৰ্ব ডেকা নামৰ যুৱকজনৰ বিয়া খাবলৈ সভাৰাম কেওটৰ পৰিয়াল গৈছিল অপূৰ্ব ডেকাৰ পৰিয়ালটো শংকৰ শংকৰ হোৱাৰ বাবে প্ৰথমতে এঘৰিয়া কৰে সভাৰাম কেওটৰ পৰিয়ালটো ইয়াৰ পৰা আৰম্ভণি হয় এঘৰিয়া কৰাৰ এখন নাটক ইয়াৰ পিছতে সভাৰাম কেওটৰ ঘৰলৈ যিয়েই গৈছে সকলোৱে এঘৰীয়া হ'বলগীয়া হৈছে মিলন ডেকা নামৰ লোকজনৰ পৰিয়ালটোক সভাৰাম কেওটৰলৈ ঘৰলৈ যোৱাৰ বাবে এঘৰীয়া কৰিলে আনকি সভাৰাম কেওটৰ ঘৰলৈ কাম কৰিবলৈ যোৱা ভাত খোৱা লোককো এঘৰীয়া কৰিলে গাঁওখনৰ একাংশ তথাকথিত নিকৃষ্ট মানসিকতাৰ মানুহে এঘৰ এঘৰকৈ মোৰ তেৰটা পৰিয়ালক এতিয়ালৈকে গাঁওখনত এঘৰীয়া কৰিছে এক প্ৰকাৰ ক'বলৈ গ'লে যে জ্ঞানহীন অশিক্ষিত একাংশ মুখিয়ালে এই গোটেই কথাখিনিত আগভাগ লৈছে মঙ্গলদৈ জিলা প্ৰশাসনৰ হস্তক্ষেপ কামনা কৰিছে এঘৰীয়া হোৱা পৰিয়ালকেইটাই আৰু ইয়াৰে সৈতে গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লৈছো ইয়াৰ পিছতে লৈ আনিম অপৰাধনামা এইটো মাইথান।